নমস্কার। ঢকুয়াখানার ঘিলামরাত প্রাক্তন প্রধানমন্ত্রী ইন্দিরা গান্ধীর জন্মজয়ন্তী অনুষ্ঠান অনুষ্ঠিত হয়। লক্ষিমপুর জেলা কংগ্রেস কমিটির সৌজন্যত অনুষ্ঠিত হওয়া এই জন্মজয়ন্তী অনুষ্ঠানত প্রাক্তন মন্ত্রী ভরত চন্দ্র নরহ উপরিও বগীনদী ব্লক কংগ্রেসের সহকর্মী উপস্থিত থাকে। পুনৰবাৰ জনাইছো, ঢকুৱাখানাৰ ঘিলামৰাত প্ৰাক্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ জন্মজয়ন্তী অনুষ্ঠান লক্ষিমপুৰ জিলা কংগ্ৰেছ কমিটিৰ সৌজন্যত অনুষ্ঠিত হোৱা জন্মজয়ন্তী অনুষ্ঠানত প্ৰাক্তন মন্ত্ৰী ভৰত চন্দ্ৰ নৰহৰ উপৰিও বগীনদী ব্লক কংগ্ৰেছৰ সহকৰ্মী উপস্থিত থাকে। সভাত বৰ্তমান অসম চৰকাৰক খুৰদাৰ সমালোচনা কৰে মন্ত্ৰী প্ৰাক্তন মন্ত্ৰী ভৰত চন্দ্ৰ নৰহে। উল্লেখযোগ্য যে 3 সংখ্যক প্ৰাক্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ জন্মজয়ন্তী অনুষ্ঠানত উপস্থিত থাকে লক্ষিমপুৰ জিলা কংগ্ৰেছ কমিটিৰ বহুকেইজন বিষয়ববীয়াও। এইসমূহ দৃশ্য লক্ষিমপুৰ জিলা ঢকুৱাখানাৰ ঘিলামৰাত এনেদৰে প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত ইন্দিৰা গান্ধীৰ জন্মজয়ন্তী অনুষ্ঠান পালন কৰা হয়। লক্ষিমপুৰ জিলা কংগ্ৰেছ কমিটিৰ সৌজন্যত অনুষ্ঠিত হয় এই জন্মজয়ন্তী অনুষ্ঠান। এই অনুষ্ঠানত উপস্থিত থাকে ঢকুৱাখানাৰ প্ৰাক্তন মন্ত্ৰী ভৰত চন্দ্ৰ নৰহৰ উপৰিও বগীনদী ব্লক কংগ্ৰেছৰ সহ কংগ্ৰেছ কৰ্মী। সভাত বৰ্তমান অসম চৰকাৰক খুৰদাৰ সমালোচনা কৰে মন্ত্ৰী ভৰত চন্দ্ৰ নৰহে। উল্লেখযোগ্য যে 3 সংখ্যক প্ৰাক্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ জন্মজয়ন্তী অনুষ্ঠানত উপস্থিত থাকে লক্ষিমপুৰ জিলা কংগ্ৰেছ কমিটিৰ বহুকেইজন বিষয়ববীয়া। আজি আমি প্ৰয়াত প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ 103তম জন্মদিৱস আমি ইয়াত উদযাপন কৰিছোঁ ঢকুৱাখানা গিলামৰা বগীনদী 3 ব্লক কংগ্ৰেছ লগ লাগি। ইতিমধ্যে আমি পুষ্পাঞ্জলি আমি অৰ্পণ কৰিছোঁ। বাকী আমি ঢকুৱাখানা সমষ্টিত কংগ্ৰেছৰ সংগঠনটো শক্তিশালী কৰিবৰ কাৰণে আমি বিভিন্ন কাৰ্যসূচী আমি হাতত লৈছোঁ। আমাৰ ইয়াত 26 মণ্ডল কংগ্ৰেছ কমিটি আছে। এই 26 মণ্ডল কংগ্ৰেছ কমিটিত প্ৰতিদিনে আমি এখন কংগ্ৰেছ কৰ্মীক আমি আয়োজন কৰিছোঁ আৰু তাত আমি ৰাইজৰ লগত আমি যোগত্ব ৰক্ষা কৰিছোঁ, ৰাইজৰ লগত আমি মত বিনিময় কৰিছোঁ। আৰু বিশেষকৈ আগন্তুক 2021 অসম বিধানসভাৰ নিৰ্বাচনত ঢকুৱাখানা বিধানসভা সমষ্টিৰ পৰা বিজেপিক পৰাস্ত কৰিবৰ কাৰণে বা ইয়াৰ পৰা বিদায় দিবৰ কাৰণে আমি গোটেই ঢকুৱাখানা মুচি ৰাইজে প্ৰস্তুতি চলাইছে আৰু বিভিন্ন ইয়াত যিমান ৰাজনৈতিক শক্তি আছে, বিজেপি বিৰোধী শক্তি আছে, এই সকলো শক্তি একগোট হৈ ঢকুৱাখানা সমষ্টিৰ পৰা আমি বিজেপিক উৎখাত কৰিবৰ কাৰণে চেষ্টা চলাই। বিশেষকৈ আমাৰ ইয়াত অসম চৰকাৰৰ পঞ্চায়ন গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী শ্ৰী কুমাৰ দলে, ঢকুৱাখানা মুচিৰ স্থানীয় বিধায়ক, তেওঁলোকে 2017 যিবোৰ প্ৰতিশ্ৰুতি দিছিলে ঢকুৱাখানা সমষ্টি ৰাইজক, এই প্ৰতিশ্ৰুতি তেওঁলোকে এটাও পূৰণ কৰা নাই। যোৱা 4.5 বছৰ ধৰি কোনো প্ৰতিশ্ৰুতিয়ে পূৰণ নকৰিলে। বিশেষকৈ ঢকুৱাখানাত 100 বিচনাযুক্ত চিকিৎসালয় নিৰ্মাণ কৰাৰ প্ৰতিশ্ৰুতি দিছিলে, এই বিচনাযুক্ত 100 বিচনাযুক্ত চিকিৎসালয় নিৰ্মাণ নহ'ল কাৰণ চৰকাৰৰ কাৰ্যকাল ইতিমধ্যে প্ৰায় শেষ হৈছে। আৰু দিচাংমুখ টেকেলিকোটা ব্ৰহ্মপুত্ৰৰ ওপৰত তেওঁলোকে এখন দলং নিৰ্মাণ কৰাৰ কথা কৈছিলে আৰু এই দলং নিৰ্মাণ কৰিবৰ কাৰণে আধাৰশিলাও স্থাপন কৰিছিলে আৰু কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী আহিছিলে আৰু তেতিয়া আমাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, যেতিয়া তেওঁ কেন্দ্ৰীয় মন্ত্ৰী আছিলে, তেওঁ ইয়ালৈ তেতিয়া আহিছিলে। কিন্তু এই দলং নিৰ্মাণৰ কাৰণে যিটো জৰীপ কাৰ্য বা DPR ডিটেইলছ প্ৰজেক্ট ৰিপৰ্ট, এইবিলাকৰ একো কামেই আৰম্ভ কৰা নাই। তাৰপিছত তেওঁলোকে প্ৰতিশ্ৰুতি দিছিলে বিজেপিয়ে যে ঢকুৱাখানাৰ পৰা লখিমপুৰলৈ গুণাচুটি হৈ এইটো ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰা হ'ব আৰু ঢকুৱাখানাৰ পৰা কমলাবাৰী হৈ গড়মূৰলৈকে এই ৰাস্তাটোলৈকে ৰাষ্ট্ৰীয় ঘাইপথ হিচাপে নিৰ্মাণ কৰাৰ কথা কৈছিলে। কিন্তু এই প্ৰতিশ্ৰুতিও তেওঁলোকে ৰক্ষা কৰা নাই। সেইকাৰণে ঢকুৱাখানাৰ ৰাইজে
এইবার সকলে বদ্ধপরিকর যাতে আমি বিজেপিক পরাস্ত করব পারো আর ঢকুয়াখানা সমষ্টির পর বিজেপি আমি বিদায় দিব পারো। আর ইয়ারে পি এ আপডেটের পর জনক দেখে বিদায় লো। পরবর্তী খবরের চাই থাকিব আপনার প্রিয় চ্যানেল পি এ নিউজ। ধন্যবাদ।